সময় আৰু অনাকাংক্ষিত বুজাই সমসাময়িক জীৱনশৈলী তথা আধুনিক জীৱনযাত্ৰাৰ কোনোবাখিনিত হেৰাই যোৱা জীৱনবোধৰ পৰা আঁতৰাই অনা দুটা সমান্তৰাল অথচ সম্পূৰ্ণ পৃথক কাহিনীক অতি ক্ষিপ্ৰতাৰে উপস্থাপন কৰিছে ইউটিউবৰ জনপ্ৰিয় চেনেল জেৰথ ড্ৰামাৰ সদ্য মুক্তিপ্ৰাপ্ত চুটি ছবি প্ৰেমৰ পাকঘৰত। ছবি জগতত কামিং অফ এইজ ছবিসমূহে সদায় দৰ্শক সমাজৰ এটা বৰ্গক বাৰুকৈ আকৰ্ষিত কৰে। সেয়েহে হয়তো বিগত এসপ্তাহ ধৰি খুব সুন্দৰকৈ চলি আছে প্ৰেমৰ পাকঘৰ। যিহেতু ছবিখন চুটি ছবি, সেয়েহে ছবিখনক এক বিশ্লেষণাত্মক দৃষ্টিৰে চোৱাৰ পৰিৱৰ্তে সাধাৰণ দৰ্শক হিচাপে হয়তো উপভোগ্য ছবি বুলি ক'ব পাৰি। বৰ্তমান ইণ্ডি ফিল্ম মেকিঙৰ দৌৰাত্ম আৰু মৌলিক কাহিনী গঠনৰ ভেটি নিৰ্মাণ কৰাত ইউটিউবে চলচ্চিত্ৰৰ সামগ্ৰিক ধাৰণাত এক ধনাত্মক প্ৰভাৱ পেলাবলৈ সক্ষম হৈছে। তাৰে এক উদাহৰণ বিগত বৰ্ষৰ বিদুৰ ভাইৰ জৰিয়তে আমি ইতিমধ্যে প্ৰত্যক্ষ কৰিছোঁ আৰু এইবাৰ জেৰথ ড্ৰামাৰ প্ৰেমৰ পাকঘৰৰ জনপ্ৰিয়তাও ইয়াৰে অন্য এক উদাহৰণ। প্ৰেমৰ পাকঘৰ সম্পৰ্কে দৰ্শক হিচাপে লক্ষ্য কৰা কেইটামান দিশৰ কথা আমি নিসংকোচে ক'ব পাৰোঁ। প্ৰথম, ছবিখনৰ আৰম্ভণি প্ৰথম 5 মিনিটত হোৱা দুটা প্ৰজন্মৰ মাজৰ কথোপকথনৰ জৰিয়তে পৰিচালক তথা চিত্ৰনাট্যকাৰে বৰ্তমান সময়ৰ জেনেৰেশ্যন গেপ তথা চিন্তাধাৰণাৰ প্ৰভেদ দেখুৱাইছে, যিটো যুৱ প্ৰজন্মৰ ব্যক্তি হিচাপে আমি নিজেও অনুভৱ কৰোঁ। কিদৰে গতিশীল জীৱনৰ বাবে সম্পৰ্কৰ টনাজোৰা আৰু সম্পৰ্কক সহজলভ্য পণ্য হিচাপে ত্যাগ কৰা এগৰাকী মধ্যবয়সীয়া অথচ অকলশৰীয়া ব্যক্তিক এগৰাকী যুৱকে নিজৰ সাধাৰণ জীৱনবোধৰ সম্যক জ্ঞানেৰে পুষ্ট কৰিব পাৰে, তাৰ এক সুন্দৰ উপস্থাপন এই দৃশ্যাংশখিনি। দ্বিতীয়তে, ছবিখনৰ চিত্ৰনাট্যখন যদিও গতিশীল বা স্থিৰ যেন অনুভৱ নহয়, অথচ চিত্ৰনাট্যখনৰ আগন্তুক 30 ছেকেণ্ডত কি হ'ব সেয়া দৰ্শকে অনুমান কৰি ল'ব পাৰে। এইটো এটা দুৰ্বল দিশ যেন অনুমান হোৱাৰ মাজতেই অৱশ্যে উক্ত কৃতিখিনিক ৰসাস্বাদন তথা ব্যংগাত্মক সংলাপৰ জৰিয়তে নিৰ্মাতাসকলে বেলেঞ্চ কৰিবলৈ সক্ষম হৈছে, যিটো এটা শুভ লক্ষণ। তৃতীয়তে, ছবিখনৰ মূল কাহিনীক বহুত বেছি অতিৰঞ্জিত সংলাপ বা চিত্ৰনাট্য গভীৰ কৰাৰ সলনি ছবিখনক প্ৰতিগৰাকী দৰ্শকক সহজলভ্য কৰাৰ যি প্ৰচেষ্টা, সেয়া ছবিখনৰ চিত্ৰনাট্যকাৰ তথা পৰিচালকৰ এক শক্তিশালী প্ৰচেষ্টা বুলি ক'ব পাৰি। অভিজ্ঞ অভিনেতা নৱদীপ বৰগোহাঁই, মধুস্মিতা দিহিঙীয়া, ইউটিউব তথা টিভি চিৰিয়েলৰ জৰিয়তে নৱপ্ৰজন্মৰ মাজত জনপ্ৰিয় হোৱা যুৱ অভিনেতা চিত্ৰনাট্যকাৰ বেদব্ৰত বৰা, পুনম বৰ্মনৰ অভিনয়ৰ ক্ষেত্ৰত তেওঁলোকৰ দক্ষতাক শলাগ ল'বই লাগিব। প্ৰতিখন ৰোমান্টিক ছবিৰ দৰে প্ৰেমৰ পাকঘৰৰ সংলাপ দুটা বৰ্তমান খুবেই জনপ্ৰিয় হৈছে। তাৰ ভিতৰত আছে, সম্পৰ্কত অংক নাথাকে দাদা, আবেগ থাকে আৰু আবেগ পাৰ্চেণ্টেজত নোলায়। নো অফেন্স, বাট আমাৰখিনিত দুয়োৰে অংশীদাৰী 50-50 হ'ব লাগে, কি কোৱা? সম্পৰ্কত অংক নাথাকে দাদা, সম্পৰ্কত আবেগ থাকে আৰু আবেগৰ পাৰ্চেণ্টেজ নোলায়। ৰোমান্টিক ড্ৰামাৰ ক্ষেত্ৰত প্ৰেমৰ পাকঘৰক বহুত বেছি ভাল বুলি নক'লেও সৰল কাহিনীৰ বস্তুনিষ্ঠ উপস্থাপনৰ বাবে নিশ্চয়কৈ এই ছবিখন বৰ্তমান সময়ৰ এখন উপভোগ্য ছবি। মেলো ড্ৰামাক প্ৰাধান্য নিদি বাস্তৱবাদী ধাৰণাৰে প্ৰেম ভালপোৱাক নিজস্ব প্ৰকাশভংগীৰে দৰ্শকৰ মাজলৈ লৈ অহাত জেৰথ ড্ৰামা আৰু প্ৰেমৰ পাকঘৰে কুটি কৰা নাই। ছবিখনৰ প্ৰতিগৰাকী কলাকুশলীলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে আগন্তুক দিনত আৰু ভাল ছবি আৰু পৰিপক্ক কাহিনী উপহাৰ দিব বুলিও আশা কৰিছোঁ। শেষত আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ। বোলছবি .com-এ আপোনালোকক সদায়ে বিভিন্ন ছবিৰ বিভিন্ন পৰ্যালোচনা আগবঢ়াই দি যাব, কাৰণ আমাৰ বাবে প্ৰথম প্ৰেম কেৱল আপোনালোক অৰ্থাৎ প্ৰতিগৰাকী চিনেমাৰসিক। সেয়েহে বেদব্ৰত বৰা ডাঙৰীয়াৰ কথাৰেই আপোনালোকক ক'ব খোজোঁ, ভালটো মই তোমাকেই পাওঁ আৰু মোৰ কোনো বেষ্ট ফ্ৰেণ্ডো নাই, ভাতিবা ভণ্টিও নাই।